পলাশবাৰীত উপস্থিত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰামপুৰ ওপৰশালীতে কাৰ্যসূচী চলিছে অনুষ্ঠানত অংশ লৈছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বিধায়ক হেমাংগ ঠাকুৰীয়াকে ধৰি বৰ্তমান ভাষণ ৰাখি আছে আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো আমাৰ খেতিডৰা পৰিমাণ আমি উভতাই পাব পাৰোঁ দুহাজাৰীমা যোজনাত বানপানীত ক্ষতিগ্ৰস্ত হোৱা লোকক ঘূৰাই দিছো চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া যোৱাকালি বৰপেটাত আছিলে তেখেতে মোক কলে যে বৰপেটাত এই আঁচনি সংকল্প যাত্ৰা খুব ভাল হৈছে বহুত মানুহ মই একো মাতা নাই মই মনতে ভাবিছো যে মোদী ডাঙৰীয়াক ভোট দিয়া মানুহখিনি আঁচনিবিলাকৰ বিষয়ে গম নাপায় আৰু নিদিয়া মানুহবিলাকে চব আঁচনিৰ সুবিধা লৈ আছে গোটেই বৰপেটা লাইনত থকা মানুহবিলাক চব আমাৰ মিয়া মানুহে হব লাইনত কৰি আছে কাৰণ আঁচনি লব লাগে কিন্তু আপোনালোকে কষ্ট কৰি ভোট দিয়ে কিন্তু আপোনালোকে আঁচনিৰ নাম পঞ্জীয়নভুক্ত নকৰে আৰু যিবিলাকে নৰেন্দ্ৰ মোদীক ৰাতিপুৱাৰ পৰা গধূলিলৈকে গালি দি থাকে তেওঁলোকে কালি ভিৰ কিমান আছিল বৰপেটাত বৰপেটা ধুবুৰী এই সংকল্প যাত্ৰা গোৱালপাৰাত ইমান ভিৰ হৈছে মানুহে ধাৰাত ধাৰ ফৰ্ম ফিল আপ কৰিছে কোনোবাই আৱাস যোজনাৰ কাৰণে কোনোবাই ফচল বীমা যোজনাৰ কাৰণে কোনোবাই আয়ুস্মান ভাৰতৰ কাৰণে মোৰ তাৰ কোনটো থপিয়াও কিন্তু এতিয়া মই যেতিয়া ইয়াৰ পৰা গুচি যাম আপোনালোকে গুচি যাব গোটেইকেইটা কাউণ্টাৰ খালী হৈ থাকিব আমাৰ মানুহখিনিয়ে আঁচনিবিলাকৰ আমি সুবিধা লব পৰা নাই আজি এই বিকশিত ভাৰতৰ যিটো যাত্ৰা তাত আমি উজ্বলা গেছৰ পঞ্জীয়ন কৰি আছো আমি সকলোৱে হুলস্থুল কৰি থাকো এই গেছৰ দাম বহুত বাঢ়িলে কিন্তু সাতশ টকা কিন্তু এতিয়া আমি বহুতে উজলা গেছ বিচৰাই নাই কিন্তু বাকী মানুহ বিলাকে উজলা গেছত ৰেজিষ্টাৰ কৰি থৈ দিছে সাতশ টকাতে বা ছশ টকাত গেছৰ চিলিণ্ডাৰ পাই কিন্তু আমাৰ উজলা গেছত আমি ৰেজিষ্টাৰ কৰা নাই কাৰণে আমাৰ কাৰণে চিলিণ্ডাৰৰ দাম বেছি কিন্তু আজি যদি আমি উজলা গেছত নিজৰ নামটো পঞ্জীয়ন কৰোঁ নৰ্মেল চিলিণ্ডাৰতকৈ তিনিশ টকা আমি কম দামত আমি চিলিণ্ডাৰ পাম আৰু হয়তো উজলা গেছৰ বেনিফিচিয়াৰী চিলিণ্ডাৰৰ দাম ভৱিষ্যতে আৰু কমি কমি আহি থাকিব ইয়াত উজলা গেছৰো পঞ্জীয়নৰ বাবে আমি ব্যৱস্থা কৰিছো যাৰ উজলা গেছ নাই গতিকে আজিৰ দিনটোত আমাৰ এই বিকশিত ভাৰত সংকল্প যাত্ৰাৰ বিষয়ে আমি ভাল কৰি বুজিব লাগে আৰু আমি আঁচনিবিলাক পঞ্জীয়ন কৰিব লাগে মোদী ডাঙৰীয়াৰ প্ৰত্যেকটো আঁচনিত আমি পঞ্জীয়ন কৰিলে আমি ভৱিষ্যতে উপকৃত হম আৰু উপকৃত হোৱা মানুহৰ লগত আমি কথা পাতিব পাৰো আজি আমি আয়ুস্মান ভাৰতৰ কাৰ্ড দিছো ইয়াত কোনো ৰাজনীতি নাই যাৰ ৰেচন কাৰ্ড আছে সিয়ে পাব পাঁচ লাখ টকা ফ্ৰী পাব ৰেচন কাৰ্ড নাই আমি চৰকাৰক এতিয়া ৰেচন কাৰ্ড বিচাৰিলে চৰকাৰ ৰেচন কাৰ্ড দিব অহা মাহত আমি দহ লাখ ৰেচন কাৰ্ড নতুনকৈ বিতৰণ কৰিম তাৰমানে দহ লাখৰ লগত চাৰি লাখ বেনিফিচিয়াৰী যুগ হলে বিয়াল্লিশ লাখ বেনিফিচিয়াৰীক আমি অহা মাহত ৰেচন কাৰ্ড দিম আৰু আমি ৰেচন কাৰ্ড দিব পৰা পজিচনত আছো খালি এটাই যে মোৰ ইনকাম বছৰি চাৰি লাখ টকাৰ কম হ'ব লাগে আগত সেইটো আছিল দুই লাখ টকাৰ তলত কিন্তু আমাৰ চৰকাৰ অহাৰ পিছত দুই লাখৰ পৰিৱৰ্তে আমি চাৰি লাখ কৰিলো চাৰি লাখ টকাৰ ইনকামত কম হলে বাৰ্ষিক আমি ৰেচন কাৰ্ড পাম ৰেচন কাৰ্ডৰ লগত আমি আয়ুস্মান ভাৰত আয়ুস্মান অসমৰ কাৰ্ড পাম কিন্তু আমাৰ মানুহে আঁচনিবিলাকৰ বিষয়ে বহুতখিনি নাজানে আজি আমি চৰকাৰে ধান ক্ৰয় কৰি আছো একৈশ চল্লিশ টকাত আজিৰ পৰা তিনি বছৰ আগতে আমাৰ কৃষকে বাৰশ তেৰশ কুইণ্ট টকা কুইণ্টলত চাউল বিক্ৰী কৰিছিল আজি আমি একৈশশ চল্লিশ টকাৰ দামত আমি কিনি আছো লাহে লাহে অহা দুবছৰত যি ধৰণে এম এছ পি বাঢ়িব ক্ষুদ্ৰ চাহ খেতি কৰাতকৈ ধানৰ খেতি কৰা বেছি লাভৱান হব কাৰণ একৈশশ চল্লিশ প্ৰত্যেক বছৰে অনুমানিক মোদী ডাঙৰীয়াই ধানৰ মূল্য এশৰ পৰা ডেৰশ টকা বঢ়াই আছে আমি ধানৰ খেতিলৈ উভতি যাব লাগে সেই সময় আহি পৰিছে গতিকে এই গোটেই কথাবিলাক বুজাবৰ কাৰণে আৰু পঞ্জীয়ন কৰাৰ কাৰণে এই বিকশিত ভাৰত সংকল্প যাত্ৰা মোদী ডাঙৰীয়াই লৈ আহিছে আপোনালোকে তাৰ সুবিধা লওক তাকেই মই পলাশবাৰীৰ ওপৰশালীত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচীত ভাষণ প্ৰদান কৰি আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আমি পোনপটীয়া সম্প্ৰচাৰযোগে আগবঢ়ালো